gentlemen, are you ready? To aji ami aihisu eta buronji prokhiddho thai loi thai dukhor naam hoise tipam hokolwe jane ahomor prothom rajdhani hoikon sorgodo saulung sukhapha iyat ahi prothom asthai rajdhani patisile gori ami iyat apunalok dekham boli bhabilo to sai thikiba video tu aru etia ami ahi paisu hi bhadoi pasalir pura ahi pray 7 kilometer nilogot ei tipam ahomor prothom rajdhani khon ase to ahi pagolu hi to apunalok video tu sai thikiba Hai, ভাল লাগিছে বাজি বহুত নম্বৰ আহিছো আগৰ আহিছিলা আগৰে দুবামান আহিছো তাৰছত লকডাউনৰ পিছৰ পৰা আহা নাছিল আজি আহিছো মটো ভাল লাগিছে আৰু এৰু মানে ইমান ধুনিয়া জায়গা না আপোনালোকে যদি অহা নাই আলে আহি যাব আৰু ইয়াত বহুত ষ্টেপ আছে ইয়াত এটা ষ্টেপ ষ্টেপ কে যাব লাগিব কিমানটা ষ্টেপ আছে 750 750 টা আছে বহুত ওখ হয় উপলগে আপোনালোকক দেখাই দিম এটা পালে আৰু বৰফুল লৈনলে Nada, hei kau bisa? Kunmoy? Hah? Nah aku dia, kudia. Youtuber, youtuber. A few moments later. Ya borokun di dulu, dos pun kami mana rocky dulu. Dia borokun beri sih, aku pola jago lagi buat. Tuh, bahut dunia, mana natural beauty. Aru jitu gorom, aru goromat. Jadi borokun borokun di sini kan ya allah mana hebatnya bagus sih. Aduh jadi roti thikilan roti thoka itu mana dua orang lagi kan. Pura garam mana kak garam. Aduh super price 40 degree man price kan sih. Aduh kita punya loh sah. Ya teman kayak itu mana polisin kibar kibar itu pelah letter kok di sini. Atau mana dasbin di sini already. Ya dasbin ya bahu di sini itu letter abu jabar bu. Tapi sih atau mana pelah dia. Aduh iman dunia thaya dokor tourist place. Jadi itu cepat kau coba lagi. Aru gompasnya aru mau kolue. Yahon aku mau pertam rajdhani hoy. Aru itu sorgore salung suka fa. Ya rajdhani pada sila. Osthai rajdhani rajdhani. Jadi apunal kau agol deh kayak besu. Berapa kah? Apunal kau jadi video itu agol like koran, like koran, komen koran, share koran, dan subscribe koran. Aru jadi Facebook page tu fa sese. Dan deh Facebook page tu follow koi lo. Aru apunal kau disitu deh kayak besu. Apunal kau share hoy busak. Upur upur panen kami hise. Busak apunal pura jiwan pura deh kayak besu. Aru upper pramu telur disitu kini deh ham sah keman dunia. Aru mau kalah hiasu jin tulur ahi esle. Telur mana gol gap? Jangan kiri sese nizaru telur gusse. Aru upper pramu deh kayak solap telur le. Bap re bap. Ami yat rukia silo. Yat. Mosti puri beg be. Ki kau maru. Aru yat mau jadi first time ahi su. Beti ke buat thama ka video bukan beli habis su. Aru first time ahi su beli thama ka video nohay. Aru yat mana gempa sese kiri dunia disitu. Aru tu heti ami goya su. Kenal isi. এইটো মানে সগরে সালং সুকা পায় আহোমৰ প্ৰথম ৰজা তেওঁ ফটো মাইলো হ্যাঁ পানী পানী নহয় জায়গাৰ হ' বিচাৰিছিলে এইটো ৰাস্তাত মানে আছিল কইলে ও বাপ ৰে বাপ পুৰা মানে সাগজবু সাগ পুৰা তিতি ধুনিয়া হৈ আছে আৰু এটা পুৰা সাগজবু তিতি আছে দেখাইছো ভালদৰে পুৰা গোটেই মানে এৰু পাহাৰটো পুৰা সাগজ আছে আৰু উপপা মই অলপ দেখাই দিছো তললে সগমান ধুনিয়া আৰু একেবাৰে ওপৰত গৈ এখন থান আছে দেহালি থান বুলি এখন আছে তো ওপৰত দেখাইছ আপোনালোকক তো সারা ভাগৰ লাগে অলপ যথেষ্ট ভাগৰ লাগে আৰু যে মোৰ ওখ হয় গতিকে ভাগৰ লাগিব বয়সস্থ মানুহ আনিলে মানে গ'লে অলপ দিগদাৰ হয় উফ
নাজালে কি কইলে হাই গেছে হ্যাঁ রে কো পাইছে এ গলিয়া যা আমি কিমান তলে পৰা আহিলো উত্তৰৰ পৰা কোন ফালে পৰা আহিলো পাখি থাকিলো আৰু পামগে হাওত ওপৰত আছে মানে দেহালি থান আৰু তাৰ পিছত তে গৈ আছো জিন্দুটোৰ আগত গৈ আছে মই পিছে পিছে চাওক ইমান ধুনীয়া এইফালে গৈ এতিয়া এইফালে বৈ গৈছে নদীখন এই নদীখন হৈছে নদীখনৰ নাম হৈছে বুঢ়ীদিহিং নদী আৰু এইফালে আছে দিহিং পটকাই নেশ্যনেল পাৰ্ক এতিয়া নেশ্যনেল পাৰ্ক হ'ল আৰু চাওক দৃশ্য চাওক ইমান ধুনীয়া য়েল্ল' কালাৰকে দেখি থকাটো সেইটো হৈছে থানখন দেহালি থান আৰু এইফালে আছে এই আগত আছে নামৰূপৰ সাৰ কাৰখানা আগত আছে এইফালে এইফালে গোটেই মানে টিপাম পাহাৰটো আছে এইফালে সেইফালেও কি কয় টিপাম পাহাৰটো আছে আৰু ভালকৈ গম নাপাব পাৰে এইবোৰ কোটাটো এতিয়া কাৰেণ্ট গৈ আছে চিংকৈ আৱাজ এটা আহি আছে আৰু ইমান ধুনীয়া পৰিৱেশ চাওক ইয়াত এইবোৰ পথাৰবোৰ আৰু এতিয়া গৈ পামগৈ আমি বেছি নাই তো ভিডিঅ'টো চাই থাকিব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব গুলি এক নম্বৰ অ চাওক ইমান ধুনীয়া পথাৰ এইফালে ধুনীয়াকৈ ওলাই আছে ড্ৰোন যদি ড্ৰোন এখন হ'লহেঁতেন বা একদম গুলি এক নম্বৰ হ'লহেঁতেন এতিয়া আৰু কি কৰিব ড্ৰোন চোন নাই আৰু চাওক ইমান ধুনীয়া দেখাইছোঁ দেই থাকক ইমানখিনি খোজকঢ়াৰ পিছত এতিয়া আমি পাইছোঁহি এই থানখন আৰু আপোনালোকে যিসকলে এইখিনিলৈকে ভিডিঅ'টো চাই আছে আৰু বাকীখিনিও চাই থাকক স্কিপ নকৰিব আপুনি ইয়াৰে হৈছে এই থানখন দেহালি থান এই থান আপুনি দুষাৰমান কৈ দিয়ক এইখন কেনেকৈ প্ৰতিষ্ঠা আছিলে কোনে প্ৰতিষ্ঠা কৰিছিলে এই বিষয়ে অলপ কৈ দিয়ক এইখন প্ৰতিষ্ঠা হোৱা আজি প্ৰায় 9 বছৰ স্বৰ্গদেউ চালুং চুকা পায় সেইডোখৰ ইয়ানুন পৰিয়ালৰ পৰা এখন ৰাজ্য বিস্তাৰ কাৰণে ঢাকলি মেলি আহিলে তেওঁ আহি আহি বহুতো বাধাৰ সন্মুখীন হৈছিলে নগাৰ লগতো ৰণ হৈছিলে নগাবিলাকে ৰণত আহি বস্তু চেষ্টা কৰিলে তাৰপিছতে নগাসকলেই মানে আকৌ এই নগাঘাট আগুনমহীয়া সোণালী ধৰণে একদম চকমকা আছে আৰু দেখিলে বৰ ভাল জেগা এইটো তাতে ইয়াত থাকি ওলালে থাকি মানে ইয়াতে বুঢ়াহী কছাৰী অন্যান্য জাতি জনজাতিবিলাকে আছিলে সিহঁতক সকলোকে একত্ৰিত কৰি কিনে খেতি বাতি কৰিবলৈ ধৰিলে 3 বছৰ কাল ইয়াত থাকিলে তাতে ইয়াতে অস্থায়ী প্ৰাৰ্থী হৈ গৈছিল ইয়াত বানপানী হ'ল বানপানী হোৱাৰ কাৰণে হাবুঙলৈ গ'লগৈ হাবুঙতো তেনেকুৱা অৱস্থা হ'ল বানপানী তাৰপিছতে চৰাই ধৰিলে প্ৰথম ৰাজধানী প্ৰথম ৰাজধানী এইখনে চুকাফা আহোমৰ প্ৰথম ৰজা ইয়াত ইয়াত কি থাপনা পাতে নেকি আপোনালোকে মানে চাকি বন্তি ইয়াতে জ্বলাই এইখনেই হৈছে দেৱালী থানখন যিখন প্ৰায় 900 বছৰ আগতেই স্বৰ্গদেউ চাউলুং চুকাফাই প্ৰতিষ্ঠা কৰিছিল এতিয়া আমি নামি গৈছোঁ তেনেহ'লে ইমান ওপৰত আছে যাওক এইফালৰ পৰা আহিলোঁ ন এইখন চিৰিখন আছে যে এইফালৰ পৰা বহুত তলে তলে এইখন দেখিয়ে পোৱা নাইচোন এপাক এনেকৈ এনেকৈ গৈ এনেকৈ নেকি আচ্ছা এনেকৈ ন আমি নামি গৈ আছোঁ তো ইয়াৰ পৰা যদি কেনেবাকৈ দামকৈ পুহিম ন একেবাৰে হাও মানে ক'ৰবাত পুহিমগৈ হাঁহি চাৰি বাকী খতম মানে চেছ আৰু তাৰপিছত এতিয়া গৈ আছোঁ আৰু ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব কিমান কি দীঘল হ'ল নাজানো তো পুৰা ৰিল চিল বনাই ল'লোঁ ফটো চটো মাৰি ল'লোঁ পুৰা হেভিকে টিপাম দেহাল থানতে চুকা পাৰে দেখোতে কলুং নুই মনৰ কথাটি
এখনে দে গাইস দেহালি থান মানে আর এখানে আছে স্বর্গদেউ চাউলুং চুকাফার প্রথম রাজধানী আর আমি তল পাইছোহি আমি এটা নামি যাম আর একবার তল পাইছো তো আজির ভিডিওটি ইমানে আসলে যদি ভিডিওটি ভাল পালে আপনি লাইক করব কমেন্ট করব শেয়ার করব এন্ড সাবস্ক্রাইব করব আর গোটেই পাহাড় ঘুরবলে পুরা মানে কেদিন লাগবে হিসাব নাই গোটেই পাহাড়ে পাহাড় যেহেতু এখন আহোমৰ রাজধানী রাজধানী এখন যেহেতু সরু না থাকে ন কি ডর আছে আসলে নিজেই আপনাদের গম পাব তারপর একদম মানে কি ডর আপনাদের দেখিছে আর এটা আমি ঘরলে যাবলে ওলাইছো তো এটা যেন দাদা বাইক স্টার্ট করেছে এটা ঘরে যা তো ভিডিওটি মানে আসলে যদি ভিডিওটি ভাল পালে লাইক করব কমেন্ট করব এন্ড শেয়ার করব এন্ড সাবস্ক্রাইব করব আর যদি ফেসবুক পেজটি চাই আছে তাহলে ফলো করে দেবো তো বাই বাই যায় এখন